নমস্কাৰ বন্ধুসকল আপোনালোকক মই স্বাগতম জনাইছো আৰু আজিৰ ভিডিওটো মই আৰম্ভ কৰিবলৈ লৈছো আজিৰ ভিডিওটোত মই বিশেষকৈ আলোচনা কৰিম লকডাউন সংক্ৰান্তত যিখন ভাৰত চৰকাৰে লকডাউন সংক্ৰান্তত আজিৰ ডেটত অৰ্থাৎ 15 তাৰিখে যিখন গাইডলাইন প্ৰকাশ কৰিছে যিখন নটিফিকেশ্যন জাৰিছে মিনিষ্ট্ৰিয়ে ফৰ্ম এফেয়াৰ্ছৰ পৰা সেইখন বিষয়ত কি কি বিষয় জড়িত হৈ আছে গুৰুত্বপূৰ্ণ নতুন নতুন বিষয় ইয়াত সংলগ্ন হৈছে শিক্ষাৰ ক্ষেত্ৰতো নতুন নতুন কথা ইয়াত উল্লেখ কৰিছে চ' কোনবিলাক বিষয়ত প্ৰতিবন্ধকতা আৰোপ কৰিছে কোনবিলাক বিষয়ত শিথিলতা আনিছে সকলোখিনি কথা মই ভিডিঅ'টোত আলোচনা কৰিম যাতে ভিডিঅ'টো লেকে চাই যদি আপুনি প্ৰথমবাৰ মোৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে এটা ৰিকুৱেষ্ট কৰিম যদি আপুনি ছাবস্ক্রাইব কৰা নাই চেনেলটো তেতিয়ালৈকে যিটো আপুনি ইয়াত ৰঙা কালাৰৰ যিটো ছাবস্ক্রাইব বুটনটো দেখিছে তাত আপুনি ক্লিক কৰি আগতে যিটো বেল আইকন ওলাইছে ছাবস্ক্রাইব কৰাৰ পিছত আপুনি এই বেল আইকনটোত ক্লিক কৰি অল নটিফিকেশ্যনটো আপুনি অন কৰি ৰাখিব সো বলক মই এই ভিডিঅটো আৰম্ভ কৰিছো So one number to like so all domestic and international air travel of passengers except for security purpose. So yet hokolo bilak international or domestic jibilak air travel ase hokolo bilak bondho rakha hobo 3 mei holike yet eta relaxation dise except for security purpose. So the security purpose ot kunba tetia ke emergency ahi por tetia hole air travel yet jari rakha hobo okol yet ulekh korise domestic and international jibilak air passengers ase passenger travel ase hibilak bondho rakha hobo all passenger movement by train prohibited except security purpose aru yat ulekh korise 3 mei hole 3 mei lo yat ulekh korise hokolo bilak je passengers train ase yat passengers train bilak 3 mei lo ke yat bondho rakha hobo okol security purpose or khetrote tenekua train cholachol koribo paribo Buses for public transport prohibited. Or that yet bus solution sector badhar up korise. Kono bus solution kori bo noare bo district hok. In other district, district district hok state hok. Kono yet bus solution kori bo noare bo public hok karne kono bus na thakibo. Itu solution itu niyom thakibo. Tini mailo ke kono thoronor bus solution kori bo noare bo. Metro rail service prohibited. Or that jibilak metro rail service se hibilako বন্ধ আৰোপ কৰা হৈছে 3 মে লৈকে কোনো ধৰণৰ মেট্ৰো ৰেল ইয়া চলাচল কৰিব নোৱাৰিব অৰ্থাৎ পেছেঞ্জাৰ ট্ৰেইনৰ লগতে যিবিলাক মেট্ৰো ৰেল আছে মেট্ৰোৰ চলাচলৰ ক্ষেত্ৰতো বন্ধ বাধা আৰোপ কৰা হৈছে 3 মে লৈকে ইন্টাৰডিষ্ট্ৰিক ষ্টেট মুভমেণ্ট অফ ইনডিভিজুৱেলছ প্ৰহিবিটেড এক্সেপ্ট ফৰ মেডিকেল ৰিজনছ অৰ ফৰ এক্টিভিটিজ পাৰমিটেড অৰ্থাৎ ইয়াত উল্লেখ কৰিছে যি ইন্টাৰডিষ্ট্ৰিক্ট আৰু ষ্টেট মুভমেণ্ট ৰাজ্যৰ বাহিৰত আৰু ডিষ্ট্ৰিক্টৰ ভিতৰত যিবিলাক কোনো ব্যক্তিয়ে যদি নিজৰ নিজাববীয়াকৈ যদি চলাচল কৰিব বিচাৰে অৰ্থাৎ তেওঁৰ ব্যক্তিগত বাহন লৈ যাব বিচাৰে তেতিয়াহ'লে এই ক্ষেত্ৰত বাধা আৰোপ কৰা হৈছে কিন্তু ইয়াত এটা উল্লেখ কৰিছে অকল ইয়াত মেডিকেল পাৰপাছৰ ক্ষেত্ৰত কিন্তু ইয়াত ৰেহাই দিয়া হ'ব অৰ্থাৎ মেডিকেলৰ ক্ষেত্ৰত যদি কোনোবা যাব লগা হয় তেতিয়াহ'লে তেওঁক পাৰ্মিট ল'ব লাগিব আৰু পাৰ্মিট লৈ তেওঁ মেডিকেল পাৰপাছত তেওঁ ডিষ্ট্ৰিক্টৰ ভিতৰত ব্যক্তিগত বাহন লৈ তেওঁ যাব পাৰিব অল এডুকেশ্যন ট্ৰেইনিং কোচিং ইনষ্টিটিউচন এক্ট shall remain closed অর্থাৎ সকলো বিলাক শিক্ষানুষ্ঠান প্রতিষ্ঠান ট্রেনিং প্রতিষ্ঠান আর কোচিং ইনস্টিটিউশন যে বিলাক আছে সকলো বিলাক ইয়া 3 মে লৈকে বন্ধ রাখিব আর কেতিয়া খুলিব এটু 3 মে এর পিছত সিদ্ধান্ত লব আমার ভারত সরকারে যদি করোনা সংক্রান্তত আমার যথেষ্ট সংখ্যক ইয়াত বৃদ্ধি নহয় করোনা রোগীর সংখ্যা যদি কমি যায় তেতে হলে ইয়াত সকলো বিলাক ইয়া 3 মে এর পিছত হয়তো খোলা দিব পারে All industrial and commercial activities other than those specially permitted under this guideline. Yet hokolo bilak industrial aru commercial activities yet 3 mei loke bondho rakha kotha yet ullekh korise aru 3 mei er pisote kon bilak khula thakibo ei bishoyot guideline er mote yet siddhanto lobo paribo. Taxis, auto rickshaw, cycle rickshaws and service of cab aggregator prohibited. Yet 3 mei loke aru eta yet protibondhokota arop korise taxis kono dhoroner taxi cholachol koribo noaribo auto rickshaw cholachol koribo noaribo aru cycle rickshaw jibila amar general rickshaw ase cycle rickshaw hei bilako cholachol khetrot yet badha arop korise orthat 3 mei loke ei bilak kono rastat cholachol koribo noaribo all cinema halls malls shopping complex gyms sports complex swimming pools entertainment park theaters bar prohibited orthat yet hokolo bilak cinema hall শপিং মল কমপ্লেক্স জিম স্পোর্টস কমপ্লেক্স সুইমিং পুল এন্টারটেইনমেন্ট পার্ক থিয়েটার সকলবিলাক ইয়াত 3 মে লৈকে ফুললি বাধা আৰোপ কৰিছে সকলবিলাক ইয়াত 3 মে লৈকে বন্ধ ৰখাৰ নিৰ্দেশ প্ৰদান কৰিছে ভাৰত চৰকাৰে 3 মেৰ পিছত কি খোলা ৰাখিব নে বন্ধ ৰাখিব সেইটো পিছত সিদ্ধান্ত ল'ব ভাৰত চৰকাৰে
So, first of all, the guideline for Kakuri set out all social, political, sports, entertainment, academic, cultural, religious, function, other gathering prohibited or that Hokolo Vilak social, political, sports, entertainment, academic, cultural, religious, function, Hokolo Vilak, Tini Meluke Bondo, Hokora Nide Kodan Kurisha or that Evilak Kuno function, Tini Meluke Kune Yat Patibono Aribo. আরেটা গুরুত্বপূর্ণ কথা ইয়াত উল্লেখ কৰিছে অল ৰিলিজিয়াস প্লেসেস অফ আৰ্চিভস শ্যাল বি ক্লোজড ফৰ পাবলিক ৰিলিজিয়াস কেটৰিং ষ্ট্ৰিক্টলি প্ৰহিবিটেড অৰ্থাৎ জিবিলা আমাৰ জনসাধাৰণ যিটো ধৰ্মীয় অনুষ্ঠান আছে ধৰ্মীয় না নামঘৰ মসজিদ এইবিলা কেনেদৰে যেনেদৰে আমাৰ ধৰ্মীয় অনুষ্ঠান আছে এইবিলা ইয়াত কঠোৰভাৱে ইয়াত বন্ধ আৰোপ কৰা হৈছে 3 মে লৈকে ইয়াত কোনো তেনেকুৱা ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠান ইয়াত অনুষ্ঠিত কৰিব নোৱাৰিব 3 মে লৈকে অৰ্থাৎ 3 মেৰ পিছতে এই ক্ষেত্ৰত চৰকাৰে সিদ্ধান্ত ল'ব 3 মেৰ পিছত পাৰিবনে নোৱাৰে সেই বিষয়টো লগে উল্লেখ কৰিব কংগ্ৰেগেশন অফ মোৰ দেন 20 পাৰসন উইল নট বি পাৰমিটেড অৰ্থাৎ জিবিলা কিছুমান ধৰ্মীয় বা আছে সেই ধৰ্মীয় হব যদি উপস্থিত থাকে তেতিয়াহলে তাত এটা নিৰ্দিষ্ট সংখ্যক ব্যক্তি উপস্থিত হৈ ধাৰ্য কৰিছে আৰু 20 জনতকৈ অধিক ব্যক্তি তাত উপস্থিত থাকিব নোৱাৰিব জিবিলা কংগ্ৰেগেশন আছে বা ধৰ্মীয় হব তেনেকুৱা অনুষ্ঠান প্ৰতিষ্ঠান যদি আছে তেতিয়াহলে তাত 20 জনতকৈ অধিক ব্যক্তি থাকিব নোৱাৰিব গৰিক বন্ধুসকল মই জিকিটা পয়েন্টছ আলোচনা কৰিলো হে কিটা 3 মে লৈকে ইয়াত বন্ধ আৰোপ কৰা হৈছে বাধা আৰোপ কৰা হৈছে কোনো 3 মেৰ আগতে ইয়াত কোনো ইয়াত আইনসমূহ উলংঘা কৰিব নোৱাৰিব আৰু যদি কোনো যদি এনেকুৱা আইন উলংঘা কৰে তেতিয়াহলে ইয়াত পানিশমেন্ট কৰা হ'ব আৰু তেওঁৰ ওপৰত ফাইন আৰোপ কৰা হ'ব সো এবাৰ মই আলোচনা কৰিম কোনবিলাক কিছুমান আইন কিছুমান নিয়ম যি 20 এপ্ৰিলৰ পিছত অলপ শিথিলতা আনিব 20 এপ্ৰিল অৰ্থাৎ আজি ধৰি লওক 15 এপ্ৰিল তাৰিখে অৰ্ডাৰখন প্ৰকাশ কৰিছে কিন্তু 20 এপ্ৰিলৰ পিছত যদি আমাৰ অসমৰ ক্ষেত্ৰতে হওক গতিকে ভাৰতবৰ্ষৰ ক্ষেত্ৰতে হওক এটা পৰ্যালোচনা কৰিব আৰু পৰ্যালোচনাৰ ক্ষেত্ৰত যদি অৰ্থাৎ কৰোনা সংক্ৰান্তৰ যদি ৰোগীৰ সংখ্যা কম থাকে তেতিয়াহলে কিছুমান ক্ষেত্ৰত শিথিলতা আনিব কিছুমান নিয়মৰ ক্ষেত্ৰত শিথিলতা আনিব আৰু কিছুমান ক্ষেত্ৰত অধিক গুৰুত্ব আৰোপ কৰিব সো কি বিষয়ত শিথিলতা আনিব কেনেকুৱা নতুন বিষয়ত গুৰুত্ব আৰোপ কৰিব সেই বিষয়কেইটা মই আলোচনা কৰিম এতিয়া প্ৰথমতে উল্লেখ কৰিছো অল হেলথ সার্ভিস ইনক্লুডিং আয়ুষ টু রিমেইন ফাংচনাল অর্থাৎ বর্তমান এবিলা ফাংচনাল হৈ আছে আৰু 20 তাৰিখৰ 20 এপ্ৰিলৰ পিছত এবিলা অধিক কাৰ্যক্ষম কৰা হ'ব অল হেলথ সার্ভিস ইনক্লুডিং আয়ুষ টু রিমেইন ইন ফাংচনাল এই সকলোবিলাক ইয়াত ফাংচনাল হৈ থাকিব এগ্ৰিকালচাৰ ৰিলেটেড এক্টিভিটিজ উইল বি ফাংচনাল অৰ্থাৎ ইয়াত এগ্ৰিকালচাৰ ৰিলেটেড এক্টিভিটিজ বুলি কৈছে সো ইয়াত খেতিয়কসকলে 20 এপ্ৰিলৰ পিছত ইয়াত পথাৰত কাম কৰিব যাব পাৰিব তেওঁলোকে যিবিলাক শস্যৰ বীজ আছে শস্যৰ বীজ কিনিব যাব পাৰিব আৰু যিবিলাক শস্যৰ বীজ উৎপাদন কৰে যিবিলাক ইয়াত উদ্যোগ আছে সেই উদ্যোগবিলাক ইয়াত 20 এপ্ৰিলৰ পিছত ইয়াত তেওঁলোকে ফাংচনেল হ'ব ফাংচন তেওঁলোকৰ কাম কাজসমূহ চলাই নিব পাৰিব আৰু যিবিলাক ফাৰ্মাৰ্ছ আছে সেই ফাৰ্মাৰবিলাকে তেওঁলোকৰ শস্য পথাৰত যাব পাৰিব সকলোবিলাক ইয়াত কাম কৰিব পাৰিব কৃষিৰ লগত জড়িত আৰু এটা ইয়াত উল্লেখ কৰিছে প্লেনেটেশ্যনৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে অপাৰেশ্যন অফ টি কফি এণ্ড ৰাবাৰ প্লেনেটেশ্যন উইথ মেক্সিমাম অফ 50% অৰ কাৰ্ড অৰ্থাৎ ইয়াত 50% শ্ৰমিকৰ দ্বাৰা এইবিলাক কাম কৰাই লৈ যাব পাৰিব প্ৰচেছিং পেকেটিং চেল এণ্ড মাৰ্কেটিং অফ টি কফি ৰাবাৰ উইথ মেক্সিমাম অফ 50% অৰ কাৰ্ড অৰ্থাৎ যিবিলাক ইয়াত ৰাবাৰ চাহ খেতি আছে সেইবিলাকৰ পেকেটিং ইয়াত চেল কৰাৰ ক্ষেত্ৰত মাৰ্কেটিং কৰাৰ ক্ষেত্ৰত সকলোবিলাক কাম 50% শ্ৰমিকৰ তাৰ ইয়াত কামবিলাক সম্পূৰ্ণ কৰিব লাগিব অৰ্থাৎ এইটো 20 এপ্ৰিলৰ পিছত কৰা হ'ব অৰ্থাৎ শিথিলতা অলপ আমান এই ক্ষেত্ৰত আনি দিছে আৰু এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে ফাইনেন্সিয়েল ছেক্টৰ যিটো বেংকিং আছে ফাইনেন্সিয়েল ছেক্টৰ বেংকছ ব্ৰাঞ্চেছ এ টি এমছ বেংকিং কৰেছপণ্ডেণ্ট এ টি এম অপাৰেশ্যন কেছ মেনেজমেণ্ট এজেঞ্চিজ উইল বি ফাংচনেল অৰ্থাৎ 20 এপ্ৰিলৰ পিছত বেংকত আপুনি যাব পাৰিব আৰু বেংকৰ যিবিলাক এ টি এম আছে সেই এ টি এমসমূহো কিছু কিছু ঠাইত ইয়াত অপেন কৰা হ'ব অৰ্থাৎ এ টি এমৰ পৰা আপুনি পইচা 20 এপ্ৰিলৰ পিছত হয়তো আপুনি কোনোবা কিছুমান ঠাইত যিবিলাক গ্ৰীণ জ'ন আছে আমাৰ কিছুমান ৰেড জ'ন আছে গ্ৰীণ জ'ন আছে আৰু হটস্পট এলেকা আছে কিছুমান যিবিলাক গ্ৰীণ জ'ন আছে সেইবিলাকতে আপুনি এ টি এমৰ পৰা হয়তো 20 এপ্ৰিলৰ পিছত আপুনি কিছুমান ক্ষেত্ৰত আপুনি এ টি এমৰ পৰা টকা উইথড্ৰ কৰিব পাৰিব সোশিয়াল ছেক্টৰ ডিছবাৰ্চমেণ্ট অফ অল্ড এজ উইডো
freedom fighters pension EPFO pension অর্থাৎ এইবিলাকক পেনশন হম মুকলাই কৰি দিয়া হ'ব যিবিলাক বৃদ্ধ বয়সৰ ব্যক্তি যি পেনশন পায় বিধৱা মহিলা যি পেনশন পায় আৰু যিবিলাক মুক্তি সংগ্ৰামী আছে স্বাধীনতা সংগ্ৰামী আছে তেওঁলোকৰ পেনশন হম আৰু EPFৰ পেনশন হম 20 এপ্ৰিলৰ পিছত তেওঁলোকক মুকলাই দিয়া হ'ব আৰু যিবিলাক অংগনবাড়ীৰ যিবিলাক বেনিফিচিয়াৰী আছে যিবিলাক শিশু আৰু মাতৃ আছে তেওঁলোকক 15 দিনৰ ভিতৰতে তেওঁলোকক ঘৰে ঘৰে গৈ ফুড আৰু নিউট্ৰিচন প্ৰদান কৰা হ'ব যিবিলাক অংগনবাড়ী কৰ্মী আছে সেই কৰ্মীবিলাকে ঘৰে ঘৰে যাব আৰু 15 দিনৰ ভিতৰত তেওঁলোকক ফুড আৰু নিউট্ৰিচন বেনিফিচিয়াৰীসকলক তেওঁলোকে প্ৰদান কৰিব Online teaching distance learning to be encouraged. Duration other educational channel may be made for teaching purpose. So lockdown or khetot lockdown karne jikute farbo khot hikha avastato jula hai purise kono hikha avastha ya chola chol koi bafarne farbo khot tarplot hikha jotesto ni piece puriye se. Ei hongkantot Bharat Sarkare jibilak online teaching program ase jibilak apps ase jibilak distance learning টিভি চেনেল আছে দূরদর্শন আৰু আদার জিবিলাক এডুকেশনাল চেনেল আছে হেই পিলাকৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে যাতে ছাত্ৰ-ছাত্ৰীয়ে ঘৰত বহিয়ে টিভিৰ জৰিয়তে মোবাইল এপছৰ জৰিয়তে যাতে শিক্ষা লাভ কৰিব পাৰে যেটো ডিসটেন্স লার্নিং প্ৰগ্ৰাম আছে হেই তাৰ ওপৰত ডেভেলপ কৰাৰ কাৰণে আৰু উৎসাহ জগোৱাৰ কাৰণে সকলোকে ইয়াত যোগদান কৰিবৰ কাৰণে আহ্বান জনাইছে এমএনৰেগা অক্স আৰ এলওএ টু ইট স্টিক implementation of social distancing face masks so jibilak mg and regar jibilak kaam ase panchayatar antargat kisu kisuman jibilak amar green zone ase hei districtomohot porjaykrome social distance maintain kore masks poridhan kore jodi kaam koribo para jay jibilak districtot jibilak red zone no hoy hei bilakot কিছু কিছু ক্ষেত্ৰত যদি প্ৰয়োজনীয় কাম আছে তেওঁবিলাকক জব কাৰ্ডৰ কাম কৰিবৰ কাৰণে 20 এপ্ৰিলৰ পিছত সুবিধা কৰি দিয়াৰ কথা উল্লেখ কৰিছে কিন্তু ইয়াত এটা উল্লেখ কৰিছে যে সোশ্যাল ডিসটেন্স আৰু যে মাস্ক পৰিধান কৰাৰ কথা ইয়াত উল্লেখ কৰিছে অৰ্থাৎ কামত গলে সোশ্যাল ডিসটেন্স মেইনটেইন কৰিব লাগিব আৰু মাস্ক পৰিধান কৰিব লাগিব আৰু এটো সকলো ডিস্ট্ৰিক্টত নহ'ব পাৰে যিবিলাক গ্ৰীন জোন এলেকা আছে যিবিলাকত জিবিলাক ডিস্ট্ৰিক্ট এতিয়াও করোনা ভাইরাস ধরা পড়া নাই হেবিলাকৰ ক্ষেত্ৰতে হয়তো ইয়াত প্ৰযোজ্য হ'ব জিবিলাক ৰেড জোন আছে তাৰ ক্ষেত্ৰত এটো এনেকুৱা কাম কৰিব নোৱাৰিব জিবিলাক গ্ৰীন জোন আছে হেই ডিস্ট্ৰিক্টসমূহত পঞ্চায়তৰ যারা জিবিলাক এমজি এন জায়গা কাম আছে হেই কামসমূহ ইয়াত 20 এপ্ৰিলৰ পিছত আৰম্ভ কৰা কথা ইয়াত উল্লেখ কৰিছে হয়তো কিছু কিছু ক্ষেত্ৰত এনেকুৱা কামো কৰিব পাৰিব So 20 April episode are a group of Nagota yet to record is a movement of movement loading unloading interstate or third district of Vitor or other state or Sibila Malva hit track or train as a hate track or train a more solar solar cat dot Kisman Hitilota river that solo solo body was Sibila Kamar Malva hit track as air train as a or Sibila airs the relief relief movement or ক্ষেত্র জিবিলা কেয়াত বাহন আছে তার ক্ষেত্রত কিছুমান 20 এপ্রিলৰ পিছত পৰিস্থিতি চাই কিছুমান হিতলতা আনিব অর্থাৎ চলাচলৰ ক্ষেত্রত ইয়াত কিছুমান বাধা নিখেত তেওঁলোকে উঠাই দিব চলাচল কৰিব দিব অর্থ মিনিষ্ট্ৰি অফ হোম এফেয়ার্সৰ পৰা যিখন গাইডলাইন প্ৰকাশ হৈছে যিখন অৰ্ডাৰ আছে এই অৰ্ডাৰ কপিটো আছে মোৰ লগত আছে ইয়াত লাষ্ট কেইটামান পইণ্টছ মই আপোনালোকক শেয়ার কৰিছো আপোনালোকৰ লগত পাবলিক স্পেস So public space out can a rule takibo wearing of face cover is compulsory in all public places or places. So public space out marks put in karato hokolo bilak or place of public place of mark for mark CSA marks put in karato by tanamula korise. Then number is all person in charge of public place or place and transport shall ensure social distancing as per the guideline issues by Ministry of Health and Family Welfare so jitu social distance 1 meter kutike public space aro work space jitu ase hokoloi tat social distance to mani chulibo laibo tin number di ase no organization manager of public places shall allow catering of 5 or more person kutike 5 jonot koi কোন সংগঠনত 5 জনতকৈ অধিক ব্যক্তি ইয়াত লগ হোৱাটো ইয়াত প্রোহিবিটেড কৰি দিছে অৰ্থাৎ লগ হোৱাটো ইয়াত বাধা আৰোপ কৰিছে 4 নম্বৰটো লৈ কৈছে গেটৰিং সাসেস মেৰিয়েজ এণ্ড ফিউনৰেল শ্যাল ৰিমেইন ৰেগুলেটেড বাই দা ডিস্ট্ৰিক্ট ম্যাজিষ্ট্ৰেটছ অৰ্থাৎ ইয়াত উল্লেখ কৰিছে বিবাহ আৰু যে মৃতকৰ শ্ৰাদ্ধ সংক্ৰান্তীয় যেনেকা ইয়াত ফাংচন হয় আমাৰ ধৰ্মীয় যিবিলাক ফাংচন আছে বিবাহ শ্ৰাদ্ধ এনেকুৱা ফাংচন যদি কৰিবলগা থাকে তেতিয়া হলে এইবিলাক ডিস্ট্ৰিক্ট ম্যাজিষ্ট্ৰেটৰ লগত
যোগাযোগ কৰিব লাগিব আৰু ডিস্ট্রিক্ট ম্যাজিস্ট্রেট এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব স্পাইটিং ইন দ্য পাবলিক স্পেসেস শ্যাল বি পাবলিক পানিসেবল ও উইথ ফাইন সো পাবলিক স্পেসত যদি কোনোবাই স্পাইটিং কৰে তেতিয়া হলে তেও ইয়াত পানিশ কৰা হ'ব তেওঁলোকক দেৰ শুড বি ষ্ট্ৰিক্ট ব্যান অন সেল অৰ লিকুইড গুটকা টবেকো এক্ট এণ্ড স্পাইটিং শুড বি ষ্ট্ৰিক্টলি প্ৰহিবিটেড ইয়াত উল্লেখ কৰা আছে যিটো আমাৰ আগৰ পৰাই যিটো নাই নিয়ম আছে গুটখা বন্ধ কৰা তাৰপিছত টবেকো ইত্যাদি বন্ধ কৰাৰ ক্ষেত্ৰত আমাৰ আগৰ পৰা ইয়াত আইন আছে আৰু সেই কথাটো ইয়াত উল্লেখ কৰিছে ইয়াত বন্ধ কৰা হ'ব গতিকে বন্ধুসকল যিখন আইন আছে সেই আইনখনৰ গুৰুত্বপূৰ্ণ আটাইতকৈ গুৰুত্ব যিকেইটা টপিকছ আছে সেই টপিকছকেইটা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ গতিকে ভিডিঅ'টো চোৱাৰ আপোনাক অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু চেনেলটোলৈ যদি প্ৰথমবাৰ আহিছে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব চ' আজিলৈ ইমানে নেক্সট ভিডিঅ'ত লগ পোৱা ৰাখে আজিলৈ এৰিছোঁ বাই বাই টেক কেয়াৰ হেভ ফান